Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেনলৈ। আজি আমি আসাম পুলিচ জেইল ৱাৰ্ডাৰৰ আৰু আসাম ফৰেষ্টৰ আহিবলগীয়া এক্সামৰ বাবে এটি ৰিভিজন ক্লাছ লৈ আনিছো। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্ষ্ট কোৱেশ্চন, which country has least border with India? ভাৰতৰ সৈতে কোনখন দেশৰ আটাইতকৈ কম সীমা আছে? The correct answer is option B, Bhutan. ভাৰতৰ সৈতে ভুটানৰ আটাইতকৈ কম সীমাৰেখা আছে আৰু আটাইতকৈ বেছি ভাৰতে বাংলাদেশৰ লগত সীমাৰ ভাগ বতৰা কৰিছে। নেক্সট কোৱেশ্চন, where is the white desert located in India? ভাৰতত বগা মৰুভূমি ক'ত অৱস্থিত? The correct answer is option C, গুজৰাট। ভাৰতত বগা মৰুভূমি গুজৰাটত অৱস্থিত আৰু গুজৰাটত কি আছিল? গিৰ নেশ্যনেল পাৰ্ক। আৰু গিৰ নেশ্যনেল পাৰ্ক কিহৰ বাবে বিখ্যাত? এছিয়াটিক লায়নৰ বাবে। আৰু গুজৰাটত ফৰ্ক ডান্স আছিল গাৰবা, দাণ্ডিয়া ইত্যাদি। নেক্সট কুৱেশ্যন, which one was the first Assamese film to win President's Silver Medal? ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক পোৱা প্ৰথম অসমীয়া চিনেমা হৈছে? The correct answer is option A, ৰঙা পুলিচ। ৰঙা পুলিচ হৈছে ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক পোৱা প্ৰথম অসমীয়া চিনেমা। আৰু প্ৰথম অসমীয়া চিনেমা হৈছে জয়মতী, 1935 চনত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল। আৰু দ্বিতীয়খন ফিল্ম হৈছে ইন্দ্ৰমালতী, সেইখন 1939 চনত জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বাৰাই নিৰ্মাণ কৰা হৈছিল। আৰু ভাইটি আছিল প্ৰথম অসমীয়া কালাৰ ফিল্ম, ৰঙীন ছবি। প্ৰথম অসমীয়া কালাৰ ফিল্ম হ'ল ভাইটি। নেক্সট কুৱেশ্যন, আৰু এই ৰঙা পুলিচ চিনেমাখন নিপ বৰুৱাই দ্বাৰা প্ৰযোজিত কৰা হৈছিল, নিপ বৰুৱা। নেক্সট কুৱেশ্যন, which river of lifeline of Nameri National Park? নামেৰী ৰাষ্ট্ৰীয় উদ্যানখনৰ জীৱন ৰেখা কোনখন নদী কোৱা হয়? The correct answer is option A, জিয়া ভৰালী। জিয়া ভৰালী নদীক নামেৰী ৰাষ্ট্ৰীয় উদ্যানৰ জীৱন ৰেখা বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, which one is the second largest wetland in India as well as North East? কোনটো এছিয়াৰ দ্বিতীয় বৃহত্তম আৰ্দ্ৰভূমি আৰু ভাৰতৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ আৰ্দ্ৰভূমি? ইয়াৰে কাৰেক্ট এনচাৰ হ'ল অপশ্যন বি, চনবিল। চনবিল হৈছে এছিয়াৰ দ্বিতীয় বৃহত্তম আৰ্দ্ৰভূমি আৰু ভাৰতৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ আৰ্দ্ৰভূমি। আৰু চনবিল ক'ত আছে? কৰিমগঞ্জত আছে, কৰিমগঞ্জ ডিষ্ট্ৰিক্টত আছে চনবিল। আৰু লোকটেক হৈছে ফ্ৰেছ ৱাটাৰ লেক। লোকটেক ক'ত অৱস্থিত? মণিপুৰত। আৰু এই লোকটেক হ্ৰদৰ ওপৰতে কেওবুল লামজাও নেশ্যনেল পাৰ্ক অৱস্থিত। নেক্সট কুৱেশ্যন, when Assam সৰ্বশিক্ষা অভিযান started? অসম সৰ্বশিক্ষা অভিযান মিছন কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? ইয়াৰে কাৰেক্ট এনচাৰ হ'ল অপশ্যন ডি, 2001। অসম সৰ্বশিক্ষা অভিযান মিছন 2001 চনত প্ৰতিষ্ঠা কৰা হৈছিল। নেক্সট কুৱেশ্যন, দ্য বেষ্ট চ'ৰ্চ অফ ভিটামিন এ? ভিটামিন এৰ আটাইতকৈ ভাল উৎস হৈছে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, কেৰট। ভিটামিন এৰ আটাইতকৈ ভাল উৎস হৈছে গাজৰ। নেক্সট কুৱেশ্যন, which is the full form of Indian political party CPI? ভাৰতীয় ৰাজনৈতিক দল CPI ৰ সম্পূৰ্ণ ৰূপটো হৈছে, ফুল ফৰ্মটো কি ইয়াকে সুধিছে প্ৰশ্নত। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া। আৰু কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া কেতিয়া গঠন কৰা হৈছিল? 1925ত। আৰু 1925ত আৰু এটা ঘটনা হৈছিল, আপোনালোকে জানে, কাকৰি কনস্পিৰেচি কেছ। কাকৰি কনস্পিৰেচি, এই ট্ৰেইনৰ লুট ঘটনাটো 1925 চনতে হৈছিল। নেক্সট কুৱেশ্যন, which day is celebrated as World Soil Day? বিশ্ব মৃত্তিকা দিৱস কোন তাৰিখে পালন কৰা হয়? The correct answer is option A, 5 ছেপ্টেম্বৰ। 5 ছেপ্টেম্বৰ তাৰিখে বিশ্ব মৃত্তিকা দিৱস পালন কৰা হয়। আৰু 1 ডিচেম্বৰত
মই 5 সেপ্টেম্বৰ বুলি ক'লো 5 ডিসেম্বৰ আছে ইয়াতে 5 ডিসেম্বৰ ক্ষমা কৰিব আৰু 1 ডিসেম্বৰ তাৰিখে কি ওয়াৰ্ল্ড এইডছ ডে আৰু 22 এপ্ৰিল তাৰিখে 22 এপ্ৰিল ওয়াৰ্ল্ড আৰ্থ ডে বিশ্ব ধৰিত্ৰী দিৱস আৰু 22 মাৰ্চ তাৰিখে ওয়াৰ্ল্ড ওয়াটাৰ ডে আৰু যেহেতু মই 5 সেপ্টেম্বৰ ওলাই গৈছিল 5 সেপ্টেম্বৰে কি পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস ন নেক্সট কোৱেশ্চন the minimum distance between the sun and earth occur on dash সূৰ্য আৰু পৃথিৱীৰ মাজত নিম্নতম দূৰত্ব ডেশত হয় the correct answer is option A 3 জানুৱাৰী 3 জানুৱাৰী তাৰিখে সূৰ্য আৰু পৃথিৱীৰ মাজত নিম্নতম দূৰত্ব হয় next question who was the 23rd তীৰ্থংকাৰ of Jainism জৈন ধৰ্মৰ 23তম তীৰ্থংকাৰ কোন আছিল ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপচন বি পাৰ্শ্বৱনাথ আছিল 23rd তীৰ্থংকাৰ আৰু ঋষভনাথ আছিল ফাৰ্ষ্ট তীৰ্থংকাৰ আৰু অজিতনাথ আছিল সেকেন্ড তীৰ্থংকাৰ আৰু বৰ্ধমান মহাবীৰ আছিল 24th তীৰ্থংকাৰ বা লাষ্ট তীৰ্থংকাৰ আছিল তেও আৰু ঋষভনাথৰ জন্ম হৈছিল কেতিয়াবা খুদি দিয়ে ক'ত হৈছিল আয়োধ্যাত হৈছিল next question who give the name Hudha kantha to Bhupen Hazarika দেৱক Hudha kantha বুলি কোনে বিবেচিত কৰিছিল the correct answer is option A আনন্দ চন্দ্ৰ বৰুৱা দেৱে ডক্টৰ ভূপেন হাজৰিকাক Hudha kantha বুলি বিবেচিত কৰিছিল আৰু বিষ্ণুপ্ৰসাদ ৰাভাক আমি কলাগুৰি বুলি কওঁ ন কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা আৰু কলাগুৰু টাইটেলটো কোনে দিছিল সৰ্বপল্লী ৰাধাকৃষ্ণনে মনত থাকিব নেক্সট কোৱেশ্চন which is the largest city in Barak Valley বৰাক উপত্যকাত সৰ্ববৃহৎ নগৰ কোনখন the correct answer is option B শিলচৰ বৰাক উপত্যকাৰ সৰ্ববৃহৎ নগৰ হৈছে শিলচৰ next question which Indian island is located in the southwest of India ভাৰত দক্ষিণ পশ্চিমত কোনটো ভাৰতীয় দ্বীপ আছে the correct answer is option A লক্ষদ্বীপ ভাৰতৰ দক্ষিণ পশ্চিমত লক্ষদ্বীপ অৱস্থিত আৰু লক্ষদ্বীপৰ ক্যাপিটেল কি কাভাৰাতি লক্ষদ্বীপৰ ৰাজধানী হৈছে কাভাৰাতি আৰু আন্দামান নিকোবৰৰ পোৰ্ট ব্লেয়াৰ আৰু বেৰেন আইল্যান্ড মনত ৰাখিব এই বেৰেন আইল্যান্ড হৈছে ইণ্ডিয়াৰ একমাত্ৰ এক্টিভ ভলকেনো সাইট next question in which year was the koch kingdom divided কোচ ৰাজ্য কোন চনত বিভক্ত হৈছিল the correct answer is option A 1581 চনত কোচ ৰাজ্য বিভক্ত হৈছিল next question king Kandarpeswar were allowed to settle in which place after 1857 revolt 1857 চনৰ বিদ্ৰোহৰ পাছত ৰজা কন্দৰ্পেশ্বৰে কোন ঠাইত স্থাপন কৰিছিল ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপচন সি গুৱাহাটীত next question the Ahom entered in Assam Through আহোম সকলে কোনটো পথৰে অসমলৈ আহিছিল the correct answer is option B পাটকাই পাছ আহোম সকলে পাটকাই পাছৰ দ্বাৰা অসমলৈ আহিছিল next question where is the Sahara Desert located Sahara মৰুভূমি ক'ত অৱস্থিত the correct answer is option A North America Sahara মৰুভূমি নৰ্থ আমেৰিকাত অৱস্থিত next question who presided over the joint session of the parliament in India ভাৰতত সংসদৰ যুটীয়া অধিৱেশনত কোনে সভাপতিত্ব কৰে the correct answer is option B speaker of the Lok Sabha লোকসভাৰ অধ্যক্ষই ভাৰতৰ সংসদৰ যুটীয়া অধিৱেশনত সভাপতিত্ব কৰে next question which of the following is
যেন অল্ড নেম অফ আসাম ৰাইফল অসম ৰাইফলৰ পুৰণি নাম কি দ্য কাৰেক্ট এনসাৰ ইজ অপশন সি আসাম ফ্ৰন্টিয়াৰ পুলিচ আৰু আসাম ৰাইফল কেতিয়া গঠন কৰা হৈছিল 1835 চনত আৰু হেডকোৱাৰ্টাৰ ক'ত হেডকোৱাৰ্টাৰ হ'ল শিলং মেঘালয়ত আৰু এই আসাম ৰাইফল পেৰামিলিটাৰী ফ'ৰ্চটো খুব পুৰণি কেতিয়াবা কুৱেশ্যনত আহি যায় যে আটাইতকৈ পুৰণি পেৰামিলিটাৰী ফ'ৰ্চ কোনটো আছিল তেতিয়া আপোনালোকে আসাম ৰাইফলছ বুলি দিব থেংক ইউ এভৰিৱান আমাৰ ভিডিঅ'টো আপোনালোকে যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব